নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্টিন আসামলৈ। আজিৰ এই ভিডিঅ'টোত আগন্তুক অসম টেট 2021ৰ কাৰণে গণিত বিষয়ৰ প্ৰথমটো ভিডিঅ' আপোনালোকলৈ আগবঢ়াম। আজি এই ভিডিঅ'টোত আমি আপোনালোকৰ লগত ডিছকাছ কৰিম চিলেবাছ অনুসৰি নাম্বাৰ ছিষ্টেম, সংখ্যাৰ প্ৰকাৰৰ ওপৰত বিস্তৃতভাৱে আলোচনা কৰিম। গতিকে ভিডিঅ'টো একলৈ চাই থাকিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব, যাতে আগলৈ আহিব লগা সকলো ধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাব পাৰে। আৰু যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় লাইক কৰিব, আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব। তেন্তে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' আমি নাম্বাৰ ছিষ্টেম জানিবলৈ হ'লে প্ৰথমতে অংক জানি ল'ব লাগিব, মানে যিটো হিন্দু আৰবীয় পদ্ধতিত অংক 10টা আছে আৰু সেই অংককেইটা যথাক্ৰমে ইয়াত দিয়া আছে 0, 1, 2, 3, 4, 5, 6, 7, 8, 9। এই 10টাক আমি অংক বুলি কওঁ আৰু হিন্দু আৰবীয় পদ্ধতিত 10টা অংক আছে, এইকেইটাক অংক বুলি কোৱা হয়। সংখ্যা জানিবলৈ হ'লে আমি অংককেইটা জানি ল'ব লাগিব আৰু এইখিনি কথা আমি সকলোৱে জানো। নেক্সট আমি সংখ্যাৰ শ্ৰেণীবিভাজন চাবলৈ গ'লে প্ৰথমতে আমি পাম স্বাভাৱিক সংখ্যা। স্বাভাৱিক সংখ্যা কাক বোলে, যে দৈনন্দিন জীৱনত আমি যিবোৰ সংখ্যা গণনা কাৰ্যত ব্যৱহাৰ কৰোঁ সেই সকলোবোৰ সংখ্যাক স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। অৰ্থাৎ 1, 2, 3, 4, 5, 6, অৰ্থাৎ যিমান দূৰলৈ আমি সংখ্যাবোৰ গণিব পাৰোঁ, দৈনন্দিন জীৱনত আমাক যিবোৰ সংখ্যা প্ৰয়োজন হয়, যিবোৰ আমি গণনা কাৰ্যত ব্যৱহাৰ কৰোঁ সেই সকলোবোৰ সংখ্যাক স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। উদাহৰণস্বৰূপে দিয়া আছে 1, 2, 3, 4 আদি। নেক্সট আমাৰ সংখ্যাটো হৈছে পূৰ্ণ সংখ্যা। পূৰ্ণ সংখ্যা কাক বোলে, যে শূন্যৰ সৈতে গণনা কাৰ্যত ব্যৱহাৰ কৰা সকলোবোৰ সংখ্যা পূৰ্ণ সংখ্যা বুলি কোৱা হয়। চ' স্বাভাৱিক সংখ্যাত আমি 1ৰ পৰা আৰম্ভ কৰিছিলোঁ, 1ৰ পৰা ষ্টাৰ্ট কৰি যিমান দূৰ আমি সংখ্যা গণিব পাৰোঁ সেই সকলোবোৰ সংখ্যাক স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। কিন্তু ইয়াত পূৰ্ণ সংখ্যা বুলিলে শূন্যৰ সৈতে, অৰ্থাৎ শূন্যৰ সৈতে আটাইবোৰ স্বাভাৱিক সংখ্যা আমি পূৰ্ণ সংখ্যা বুলি কোৱা হয়, অৰ্থাৎ শূন্যৰ সৈতে আটাইবোৰ স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা বুলি কোৱা হয়, বা শূন্যৰ সৈতে আমি যিবোৰ সংখ্যা গণনা কাৰ্যত ব্যৱহাৰ কৰোঁ সেই সকলোবোৰ সংখ্যাক স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। উদাহৰণস্বৰূপে ইয়াত দিয়া আছে 0, 1, 2, 3, 4 আদি। নেক্সট আপোনালোকৰ অখণ্ড সংখ্যা কাক বোলে আপোনালোকে গুৰুত্ব দিব, যে শূন্যকে ধৰি গণনা কাৰ্যত ব্যৱহাৰ হোৱা সকলোবোৰ সংখ্যা আৰু গণনা কাৰ্যত ব্যৱহাৰ হোৱা সংখ্যাবোৰৰ ঋণাত্মক সংখ্যাবোৰক লৈ পোৱা সংখ্যাবোৰৰ সংগতিটোক অখণ্ড সংখ্যা বুলি কোৱা হয়, যে শূন্যক লগত লৈ গণনা কাৰ্যত ব্যৱহাৰ কৰা ধনাত্মক আৰু ঋণাত্মক সংখ্যাবোৰক একেলগে অখণ্ড সংখ্যা বুলি কোৱা হয়। যে এই অখণ্ড সংখ্যাবোৰক আমি সংখ্যাৰেখাত পাইছোঁ 0ৰ পৰা আৰম্ভ কৰি এফালে ৰাইট ছাইডে ধনাত্মক থাকে আৰু লেফ্ট ছাইডে ঋণাত্মক থাকে। এই সংখ্যাটোৰ যিটো সংহতি হয় ইয়াক অখণ্ড সংখ্যা বুলি কোৱা হয়। নেক্সট আপোনালোকৰ যে পৰিমেয় সংখ্যা, পৰিমেয় সংখ্যাৰ আপোনালোকৰ ডেফিনেশ্যনটো এনেকুৱা ধৰণৰ হ'ব, যিবোৰ সংখ্যাক পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰি আৰু কিউ ডাজ নট ইকুৱেল 0, অৰ্থাৎ যিবোৰ সংখ্যাক পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰি আৰু কিউৰ মানটো কিন্তু 0 হ'ব নোৱাৰি এনেকুৱা প্ৰকাশ কৰিব পাৰি সেইবোৰ সংখ্যাক পৰিমেয় সংখ্যা বুলি কোৱা হয়। এক্সাম্পল হিচাপে দিয়া আছে 1/2, 7/9, 16/33, 7, অৰ্থাৎ যিবোৰ সংখ্যাক পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰি কিন্তু কিউ ডাজ নট ইকুৱেল 0, সেইবোৰ সংখ্যাক পৰিমেয় সংখ্যা বুলি কোৱা হয়। নমস্কাৰ, প্ৰকাশ পালে SAT DLI প্ৰি এণ্ট্ৰি টেষ্টৰ কাৰণে PDF গাইডবুক, য'ত আপোনালোকৰ 4000তকৈও অধিক কুৱেশ্যন থাকিব আৰু সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা হৈছে আটাইকেইটা ছাবজেক্টৰ। গতিকে এই ভিডিঅ'টোৰ তলত থকা ডিস্ক্ৰিপশ্যন বক্সৰ পৰা আপোনালোকে PDF গাইডবুকখন ডাউনলোড কৰি ল'ব পাৰিব। অপৰিমেয় সংখ্যাৰ ডেফিনেশ্যনটো এনেকুৱা ধৰণৰ হ'ব, যে যিবোৰ সংখ্যা পৰিমেয় সংখ্যা নহয় সেইবোৰ সংখ্যাক অপৰিমেয় সংখ্যা বুলি কোৱা হয়। পৰিমেয় সংখ্যা হ'বলৈ হ'লে এটা সংখ্যা পি বাই কিউ আকৃতিত থাকিব লাগিব, কিউ ডাজ নট ইকুৱেল 0 হ'ব লাগিব। কিন্তু যিবোৰ সংখ্যা এনেকুৱা ধৰণৰ আকৃতিত নাথাকে সেইবোৰ সংখ্যাক অপৰিমেয় সংখ্যা বুলি কোৱা হয়। এক্সাম্পল আছে 3, 5, এইবিলাক হ'ব আপোনালোকৰ অপৰিমেয় সংখ্যা আৰু এই সংখ্যাবোৰ এনেকুৱা ধৰণৰ আকৃতিত থাকিব নোৱাৰে। নেক্সট যুগ্ম সংখ্যা, আমি সকলোৱে জানো যিবোৰ সংখ্যাক ভাগে নোৰাকৈ দুইৰে হৰণ কৰিব পাৰি সেই সংখ্যাবোৰক যুগ্ম সংখ্যা বুলি কোৱা হয়। এক্সাম্পল 2, 4, 6, 8, 10, এই সংখ্যাবোৰক দুইৰে ভাগে নোৰোৱাকৈ হৰণ কৰিব পাৰি, গতিকে এই সংখ্যাবোৰক যুগ্ম সংখ্যা বুলি কোৱা হয়। নেক্সট অযুগ্ম সংখ্যা, যিবোৰ সংখ্যাক দুইৰে হৰণ কৰিব নোৱাৰি, মানে যিবোৰ সংখ্যাক দুইৰে ভাগে নোৰোৱাকৈ হৰণ কৰিব নোৱাৰি সেইবোৰ সংখ্যাক অযুগ্ম সংখ্যা বুলি কোৱা হয়। 3, 5, 7, 9, এইবোৰ সংখ্যাক ভাগে নোৰোৱাকৈ দুইৰে হৰণ কৰিব নোৱাৰি, গতিকে এই সংখ্যাবোৰক অযুগ্ম সংখ্যা বুলি কোৱা হয়। নেক্সট আপোনালোকে মৌলিক সংখ্যাৰ ডেফিনেশ্যনটো মন কৰিব। চ' যিবোৰ সংখ্যাৰ উৎপাদক দুটা,
যিবোৰ সংখ্যাৰ উৎপাদক দুটা এটা এ হ'ব লাগিব আৰু এটা সেই সংখ্যাটো নিজে হ'ব লাগিব সেই সংখ্যাবোৰক মৌলিক সংখ্যা বুলি কোৱা হয় উদাহৰণস্বৰূপে দিয়া আছে 2 3 5 7 11 এই সংখ্যাকেইটাক মন কৰিলে আপোনালোকে দেখা পাব দুই সংখ্যাটো একেৰে হৰণ যায় আৰু সেই সংখ্যাটো নিজে উৎপাদক এটা সংখ্যা দুটা হ'ব লাগিব আৰু এক আৰু সেই সংখ্যাটো নিজে হ'ব লাগিব সেইবোৰ সংখ্যাক মৌলিক সংখ্যা বুলি কোৱা হয় নেক্সট তিনিটোকো একেৰে হৰণ কৰিব পাৰি আৰু তিনিটোক নিজে হৰণ যায় গতিকে ওৱান আৰু থ্ৰী বেলেগ কোনো সংখ্যাৰে হৰণ নাযায় ঠিক তেনেদৰে পাঁচটোকো বেলেগ কোনো সংখ্যাৰে হৰণ নাযায় গতিকে এই সংখ্যাকেইটাক মৌলিক সংখ্যা বুলি কোৱা হয় নেক্সট পৰস্পৰ মৌলিক সংখ্যাৰ এক্সাম্পল দিয়া আছে 2 3 ব্ৰেকেটৰ ভিতৰত আছে চাব 5 7 অৰ্থাৎ যিবোৰ মৌলিক সংখ্যাৰ গ সা গু এ হয় যিবোৰ মৌলিক সংখ্যাৰ গ সা গু এ হয় সেই সংখ্যা দুটাক একেলগে পৰস্পৰ মৌলিক সংখ্যা বুলি কোৱা হয় 2 আৰু 3 যদি আমি গ সা গু লওঁ ইয়াৰ গ সা গু 1 হ'ব 5 আৰু 7 গ সা গু 1 হ'ব 9 আৰু 17 গ সা গু 1 হ'ব অৰ্থাৎ সেই সংখ্যাবিলাক আমি পৰস্পৰ মৌলিক সংখ্যা বুলি ক'ম নেক্সট আছে যমজ মৌলিক সংখ্যা এইটো 13 হ'ব লাগিছিল অৰ্থাৎ যমজ মৌলিক সংখ্যাৰ ডেফিনেশ্যনটো এনেকুৱা ধৰণৰ হ'ব যে দুটা মৌলিক সংখ্যাৰ মাজত যদি এটা যৌগিক সংখ্যা থাকে তেন্তে সেই মৌলিক সংখ্যা দুটাক যমজ মৌলিক বুলি ক'ব যেনে 11 12 আৰু 13 11 আৰু 13 এই দুটা মৌলিক সংখ্যা ইয়াৰে মাজত 12 এটা যৌগিক সংখ্যা গতিকে 11 আৰু এই 13টোক যমজ মৌলিক সংখ্যা বুলি কোৱা হ'ব অৰ্থাৎ দুটা মৌলিক সংখ্যাৰ মাজত যদি এটা যৌগিক সংখ্যা থাকে তেন্তে সেই মৌলিক সংখ্যা দুটাক যমজ মৌলিক সংখ্যা বুলি কোৱা হ'ব ইয়াত 11 আৰু 13 মৌলিক সংখ্যা 12 যৌগিক সংখ্যা নেক্সট আপোনালোকৰ যৌগিক সংখ্যা আছে যৌগিক সংখ্যাৰ ডেফিনেশ্যনটো এনেকুৱা ধৰণৰ হ'ব যিবোৰ সংখ্যাৰ উৎপাদক দুটাতকৈ বেছি সেইবোৰ সংখ্যা যৌগিক সংখ্যা বুলি কোৱা হয় এক্সাম্পল 6 9 15 21 চ' আপোনালোকৰ নিশ্চয় নাম্বাৰ ছিষ্টেমৰ ওপৰত এটা সম্পূৰ্ণ ধাৰণা হৈছে সংখ্যাৰ শ্ৰেণী বিভাজন ভালদৰে বুজি পাইছে চ' ইয়াৰ ওপৰত হ'ব পৰা আটাইবোৰ এম চি কিউ কুৱেশ্যনৰ লগতে বেচিক নলেজ আমি আমাৰ পি ডি এফ গাইডবুকখনত ইনক্লুড কৰিছোঁ আপোনালোকে ডেছক্ৰিপশ্যন বক্সত থকা লিংকৰ পৰা পি ডি এফ গাইডবুকখন অতি কম মূল্যত কিনি ল'ব পাৰিব চ' ভিডিঅ'টো মই ইয়াতে কৰিছোঁ।